स्टूडेंट इतना हमें साम क्वेश्चन 3 याद की कोई से सबस्ट्रेक्ट की कोई से हमारे सबस्ट्रेक्ट सबस्ट्रेक्ट माने कि वियोग जन क्वेश्चन 2 तो आसीले ऐड माने कि जोग सो इतना की कोई से माइनस 7 स्क्वायर 7x स्क्वायर y फ्रॉम 5x स्क्वायर y अर्थात 5x स्क्वायर y र परा माइनस और 7x स्क्वायर y বিয়োগ কৰিব লাগে সো এটা বহুত ইজি সো অসমীয়াত কিন্তু অকমান উল্টাকে লিখি কিন্তু বস্তুটো এটাই এত কৈছে 5x স্কয়ার y ৰ পৰা -7x স্কয়াৰ y বিয়োগ কৰা একই কথা সো মই ইয়াত লিখো क्वेश्चन 3 টু সলিউশন সো প্ৰথমে কি দিয়া আছে মই ইয়াত চাই লিখি আছো তোমালোকে সো एक नम्बर तमक दिसे माइनस 7x स्क्वायर y फ्रॉम कियर परा दिसे 5x स्क्वायर y और परा सो ভাল দৰে এইটো বস্তু আমি লক্ষ্য কৰিব লাগিব যে কোৰ পৰা বিয়োগ কৰিব কৈছে এইটো বিয়োগ কৰা কোৰ পৰা ইয়াৰ পৰা তেন্তে আমি ইয়াত লিখিম 5x স্কয়াৰ y বিয়োগ কৰিব লাগে 5x square y पर वियोग करिब लागे की वियोग करिब लागे ए टू वियोग करिब लागे एटा कबज सर या तो वियोग चिन्ह এটা আছে নাই কইছে যে তার পৰা বিয়োগ কৰা কি বিয়োগ কৰা -7x square y এটো তেন্তে 5x square y minus into minus plus 7x square y তেন্তে মুঠতে আমাৰ কিমান হৈ যাব স্টুডেন্ট কোৱা তেন্তে আমাৰ হৈ যাব কিমান ইয়াত আছে 5টা আৰু ইয়াত আছে 7টা x স্কয়ার y তেন্তে কিমান হৈ যাব মুঠতে 12টা x স্কয়ার y হৈ যাব কিমান ইজি ইট সো 2 নম্বৰ টু সো একেদৰে 2 নম্বৰত আমাক কি দিয়া আছে 2 নম্বৰত কৈছে কি বিয়োগ কৰিব লাগে 2xy from 7xy সো इते 2xy বিয়োগ কৰিব লাগে কোৰ পৰা 7xy ৰ পৰা বিয়োগ কৰিব লাগে 2xy এটো কিমান হৈ যাব স্টুডেন্ট কোৱা 5xy হৈ যাব সিম্পল তাৰ পিছৰটো চাও কি আছে আমাৰ 3 নম্বৰত আমাক দিয়া আছে -x² - 2xy plus y square from where from 2x square plus 3xy plus 4y square মই ইয়াৰ পৰা চাই কৰি আছো সো তোমালোকে এটো ভালদৰে চাই ৰাখা ঠিক আছে সো এতিয়া আমি এটো বিয়োগ কৰি দিম ন আমি from ইয়াৰ পৰা বিয়োগ কৰা কি বিয়োগ কৰা এইটো বিয়োগ কৰা সিম্পল আৰু নহয় সো আমি বিয়োগ কৰিম 2x² + 3xy + 4y² ৰ পৰা আমি বিয়োগ কৰিম কি বিয়োগ কৰিম এই গুটিটো বিয়োগ কৰিম এটাৰ কাৰণে মাইনাস দিব লাগিব x -x² - 2xy प्लस y स्क्वायर এটো বিয়োগ কৰিম তোমালোকক মই আগতেই কৈছিলো যে যদি কোনো এটা বস্তুৰ কোনো এটা ব্ৰেকেটৰ সন্মুখত মাইনাস থাকে এই ব্ৰেকেটটো উঠালে মাইনাসটো এই গুটিটো লগত পূৰণ হ'ব তেন্তে কি হৈ যাব 2x² প্লাস এটো মই লিখিলো 3xy প্লাস 4y² মাইনাস ইনটু মাইনাস প্লাস x² আকৌ মাইনাস ইনটু মাইনাস প্লাস 2xy আকৌ মাইনাস ইনটু প্লাস কি হ'ব মাইনাস y স্কয়ার ইদেস হোৱা ইয়াত হ'ল দুটা x স্কয়াৰ প্লাসৰ আৰু ইয়াত এটা প্লাসৰ ইহঁতক একলগ কৰো গোটেইকিটা জিকিটা লাইক ইহঁতক একলগ কৰা দুটা x স্কয়ার আকৌ এটা x স্কয়ার ইয়াত আছে প্লাস 3xy প্লাস 2xy আকৌ কি আছে প্লাস 4y² আকৌ মাইনাস y² এই কিটা আছে আমাৰ ঠিক আছে ন স্টুডেন্ট আই হোপ তোমালোকে এই কিটা বুজি পাই আছা হ্যাঁ এতিয়া সো আমি এতিয়া কি কৰিম ইয়াত আছে 3টা x² প্লাস ইয়াত আছে 3টা xy 2টা xy কেটা xy 5টা xy আকৌ ইয়াত কি আছে plus or 3y square. Simple. Kiman easy. 200 now student so. এনেকে তোমালোকে এইকিটাও কৰিবা মই কৰাই দি আছো সোৱাক তোমালোকে নিজে চেষ্টা কৰিবা তেতিয়া বেছি ভাল হ'ব হয় নহয় এতিয়া সো 4 নম্বৰ মই দিলো 4 নম্বৰত কি আছে 5 সো এটো -2x2 y2 +2xy +5 from where korpora biyog koribole etu korpora biyog koribolage etu biyog koribolage 5x2 y2 +xy +7 or pora okay biyog kora student biyog kori dia sao ami ki hoy etu biyog korile yar pora biyog kori ei guti tu pora biyog koribolagibo etu ente ami biyog korim soa 5x2 y2 plus x so moi engraji to sai kori asu ei karone moi enke likhisu okhomiyat okoman bele ke likhe ekei kotha okhomiya engraji ekei no so plus 7 iar por ami biyog korim ki biyog korim -2x2 y2 +2xy +5 etu biyog korim so student ki hoy tente amar eta hoy gol amar 5 etu to ami likhi diu prothome ei bracketor to -2 thik korilo ami x2 y2 +xy +7 এতিয়া -2 এই ব্রেকেট টু উঠালে -2 গুটি টু লগত পূরণ হবে মাইনাস ইনটু মাইনাস +2x x2 y2 মাইনাস ইনটু প্লাস -2xy -5 সো মাইনাস ইনটু প্লাস মাইনাস এতিয়া সব আমি কি হয় এটা আছে 5টা x2 y2 এটা আছে 2টা x2 y2 यहाँ तो एक लग करा दूटा x2 y2 +xy -2xy को +7 को -5 আমি যে কৈছিল আগতে যে সদায় কি কৰিবা লাইক টাৰ্মবোৰ এক লগ কৰি ইহঁতক যোগ বিয়োগ কৰিবা সো পাঁচটা ইয়াত আছে x2 আৰু ইয়াত আছে পাঁচটা x2 y2 দুটা x2 y2 এটা হৈ গ'ল 7টা x2 y2 আকৌ সোৱা মাইনাসৰ আছে দুটা x2 দুটা xy আৰু প্লাসৰ আছে এটা তে মাইনাসৰ কিটা থাকিব তো মাইনাস দিবা সিনটো ইয়াত xy আৰু ইয়াত আছে কিমান থাকিব ইয়াত +2 আই होप তোমালোকে এইটো বুজি পাইছা ইয়াত সিনটো কি দিবা মাইনাস বুজি পাইছা নে এইটো আই होप তোমালোকে এইটো বুজি পাইছা এতিয়া সো আমি নেক্সট চাও নেক্সট কি আছে আমাৰ তো আমাৰ 4 হৈ গ'ল ন এতিয়া আমি চাম 5 So, 5 number to ami sao ki diya ase 5 ot ami ki biyog koribo lage ami biyog koribo lage 2 m² -3m +1 from kor pora from 2m +3n n or pora etu ami biyog koribo lage so এটা আমি কেনেকে বিয়োগ কৰিম স্টুডেন্ট সো এইটো বহুত ইজি হ'ব ইয়াতো ন আনসাৰটো আমাৰ হ'ব যে আমি বিয়োগ কৰিম ইয়াৰ পৰা from ইয়াৰ পৰা এইটো বিয়োগ কৰিব লাগে ওকে সো 3 not 3 2m + 3n ৰ পৰা বিয়োগ কৰিবা কি বিয়োগ কৰিবা তুমি তোমাক বিয়োগ কৰিব দিছে 2m² -3m +n +1 এটো বিয়োগ কৰিব দিছে সোৱা এন্ডেটো তুমি কেনেকে বিয়োগ কৰিবা সো আমি ভালদৰে দেখুৱাই দিও 2m আছে আকৌ 3n আছে মাইনাস কি আছে স্টুডেন্ট এই -2 এই প্লাসৰ লগত গৈ মাইনাস ইনটু প্লাস কি হৈ যাব -2m² আকৌ মাইনাস ইনটু মাইনাস +3m আকৌ মাইনাস ইনটু प्लस কি হৈ যাব -1 বুজি পাই আছা না স্টুডেন্ট তোমালোকে ইয়াত সোৱা এতিয়া ইয়াত আছে দুটা m হল দুটা m কিহৰ প্লাসৰ আকৌ দুটা m প্লাসৰ কেটা m কিটাক এক লগ কৰা প্ৰথমে যি কিটা মিলিছে আৰু যি কিটা মিলা নাই 3n -2m² माइनस वन सो ये दुटा मिली से यात पाँचटा एम हो गोल आको यात कारो लगत मिला नहीं थ्री एन प्लस माइनस टू एम स्क्वायर माइनस वन यात कारो लगत मिला नहीं सिंपल एटो एटो आंसर होबो एटा सामी नेक्स्ट 6 6 त आमाक कि दिया আছে স্টুডেন্টস ওয়া 6 দিয়া আছে এটা আমি কোনটো বিয়োগ কৰিব লাগে আমি বিয়োগ কৰিব লাগে 6 এটা আমি বিয়োগ কৰিব লাগে a2 2pq + p2 + q2 from কোৰপৰা from 6pq minus p square minus q square तो q square इधर लिखा यार परा वियोग करिब लागे ए बस्तुटो ओके सो लिखा 6pq minus p square minus q square minus करिब लागे 2pq plus p square plus q square okay then that we minus column 6pq minus p square minus q square the minus into plus q is about our minus 2pq minus into plus minus p square minus into plus q is about minus into plus a2 q is about our minus q square I hope tumhala ke to bujhi paya sano So, student, इधर होल सोटा PQ आसे या प्लस और आरो माइनस और दूटा इन तो मिलाई दिया सोटा PQ आसे प्लस और आरो माइनस और आसे दूटा PQ आको माइनस और आसे P स्क्वायर ऐटा आको यात आसे माइनस और P स्क्वायर ऐटा आरो माइनस और Q स्क्वायर ऐटा आरो माइनस और Q स्क्वायर ऐटा तो यहाँ तो हम क्या लिखियो पर इनको यात सुआ PQ केटा आसे सोटा से प्लस और दुटा से माइनस और तेंते सारिटा pq होल की और प्लस और आको माइनस और दुटा p स्क्वायर आको माइनस और दुटा q स्क्वायर सिंपल आई होप तुम लोग एटु बुझी पाइसा এতিয়া চাও আমি लास्ट আৰু দুটা আছে সো 7 নম্বৰটো কি হয় 7 নম্বৰটো তোমাক দিছে কি বিয়োগ কৰিব লাগে স্টুডেন্ট যে সো 2p-7 অৰ পৰা কি বিয়োগ কৰোগে p2 + 1 অৰ্থাৎ ইংৰাজীত লিখিলে p2 + 1 বিয়োগ কৰিব লাগে from মানে কাৰ পৰা ন কাৰ পৰা 2p - 7 অৰ পৰা তেন্তে আমি ইয়াত লিখিম আমি কি কৰিম 2p - 7 অৰ পৰা বিয়োগ কৰিম কি বিয়োগ কৰিম p2 + 1 এটোতো বহুত সিম্পল হ'ব সো আমি কি ডাইৰেক্ট কৰি দিও 2p -7 so a -2 गुटे टू লগত পূরণ হবো ইয়াত আছে প্লাস ইনটু মাইনাস মাইনাস p স্কয়ার মাইনাস ইনটু প্লাস কি হবো মাইনাস 1 সিম্পল এতিয়া সয়তৰ মধ্যত কিবা মিলিছে নে ইয়াত অকল এটু 7 আৰু এটু 1 মিলিছে দ 2p - p স্কয়াৰ 2p - p স্কয়াৰ আৰু -7 আৰু -1 -8 হৈ গ'ল সিম্পল এটু তো আমাৰ ইমানে ইজি সো এতিয়া চাও আমি লাস্ট আমাৰ যেটো আছে 8 নম্বৰটোত কি আছে কৈছে যে 3x2 - 2x + 1 অৰ পৰা বিয়োগ কৰিব লাগে কি 1 অৰ পৰা এটো -4x2 + 5x + 3 বিয়োগ কৰিব লাগে তো এটা আমি ইংৰাজীত লিখিলে এনেকৈ লিখিম -4x2 + 5x + 3 বিয়োগ কৰিব লাগে কোৰ পৰা from কোৰ পৰা 3x2 - 2x + 1 और पड़ा सो यात আমি কি লিখি দিম 3x2 - 2x + 1 माइनस কৰি দিম -4x2 + 5x + 3 এর পড়া সো ইট উইল বি লাইক হোয়াট 3x2 - 2x + 1 সো माइनस इनटू माइनस प्लस 4x2 आको माइनस इनटू प्लस माइनस 5x माइनस इनटू प्लस কি হবো -3 দেখো কোন মিলে এই দুটা মিলি আছে না নাই কোয়া এটো আর ওইটো মিলি আছে তো 3x2 + 4x2 आको इहन दुटा मिलिसे ना नाई अकल एक्स एक्स आछे माइनस टू एक्स माइनस फाइव एक्स और प्लस वन माइनस थ्री कि हम इतना चुनाव भल्दरे तीनटा और चारिटा सातटा एक्स स्क्वायर आको इतना दुटा माइनसर दुटा पाँचटा माइनसर माइनसर सातटा एक्स और इतना हो जाब आमार माइनस टू ये हल आमार अंतिम टू केई नम्बर तीन नम्बर।